सब्सक्राइब करक अखोल द असमिस किचन चैनल तो बेल आइकन तो प्रेस करक लेटेस्ट भिडिओ नोटिफिकेशन पुन प्रथमे पाबलै। हेलो एवरीवन, मोर अखोललै आपनालोक सकलोके पुनरबार स्वागतम जनाय आजि रेसिपी भिडिओटो आरम्भ करिबलै लैछो। आजि आपनालोकर उसरलै कसुठारी होइते पारमांखर जालुकियार एटा खुबे हटलगा रेसिपी लै आहिछो। आरो ए पारमांखर जालुकियाखोन आमार स्वास्थ्यर कारणे बहुत उपकारी। जे हकल व्यक्ति ब्लाड प्रेसार लो तेखेत हकलर कारणे तो भाले, आरो जे हकल व्यक्ति दुर्बल तेखेत हकलर कारणे ए पारमांखर जालुकियाखोन बहुत उपकारी। ओदिके बोलुकसन आमी एटा रेसिपी तुलै आगबारो। कसुठारी होते पारो मांखर जालुकिया बनाबलै एया मय लै लैछो पारोर मांस, आरो एखिनि आगते एकै मेरिनेट करि लैछो। आरो मेरिनेट करिबर कारणे मैं इतना दीसूँ जीरा हालधि मीट मसला और मिठातेल, यह पे एक घंटार आगते मेरीनेट कर लाटिथा कसुर ठारी। मैं इं सेजिया कसुर ठारी तो लैसो, कला कसुर ठारी तो लो पारे और बेस भल बेसि शक्ति आज मैं यू सेजिया ठारी तो व्यवहार करूँ। और लगते लैसो आलू, आलू इं सक कूटा आलू लैसो मैं এইখিনি লৈ লৈছো। আৰু লগত লৈছো ইয়া ডাঙৰ সাইজৰ দুটা পিয়াজ কাটি পেলাই এনেকুৱা সাইজত কাটি লৈছো। আৰু ইয়া আদা নহৰুৰ পেষ্ট, আৰু ইয়া অলপ জালুকৰ গুড়া, আৰু ইয়া দুখিলা তেজপাত। এতিয়া গেছত কেৰাহী বহাই দিছো আৰু কেৰাহী গৰম হোৱাত দিম ইয়া জোখমতে মিঠাতেল। ইমানখিনি মিঠাতেল মই ব্যৱহাৰ কৰিছো। আৰু ইয়া মিঠাতেল গৰম হোৱাত এতিয়া কাটি থোৱা পিয়াজখিনি দি দিম। পিয়াজখিনিৰ লগতে মই তেজপাত দুখিলাও দিম। এতিয়া পিয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। পিয়াজখিনি মই হাই ফ্লেমতে ভাজি আছো। আৰু এয়া পিয়াজ ভাজি লোৱা হৈ গ'ল। এতিয়া মই ইয়াত আদা নহৰু পেষ্টখিনি দি দিছো। এতিয়া আদা নহৰু কেঁচা গোন্ধ যোৱালৈকে ভাজি থাকিব লাগিব। আৰু মই ইয়াত জলকীয়া ব্যৱহাৰ নকৰোঁ যিহেতু জালুক অলপ সৰহকৈ দিম, সেইকাৰণে মই ইয়াত জালুকৰ জ্বলাটোৱে ৰাখিম। যদি আপোনালোকে জলকীয়া দিব বিচাৰে দিব পাৰে। আদা নহৰু পেষ্টখিনি দিয়াৰ পিছত মই ফ্লেমটো মিডিয়াম কৰি দিলোঁ। আৰু এই আদা নহৰু কেঁচা গোন্ধ যোৱালৈকে ভাজি হৈ গ'ল। এতিয়া দিছোঁ অকণমান হালধি, যিহেতু মেৰিনেট কৰোঁতে হালধি দিছিলোঁ মাংসখিনিত, সেইকাৰণে কম পৰিমাণে এতিয়া হালধি ব্যৱহাৰ কৰিছোঁ। হালধি দি লৰাই দিলোঁ। এতিয়া মই দিম ইয়াত নিমখ। মই মেৰিনেট কৰোঁতে নিমখ দিয়া নাছিলোঁ, এতিয়া নিমখ দিছোঁ, সেইটো কাৰণে ইমানখিনি দিছোঁ। যদি পিছত দৰকাৰ হয় তেনেহ'লে আৰু যোগ কৰিম, বৰ্তমান ইমানখিনি দিলোঁ। এতিয়া দিম এয়া ইমানখিনি জিৰা গুড়ি, আৰু দিম ইমানখিনি মিট মচলা। পুনৰ ভালকৈ এতিয়া লৰাই থাকিম। এতিয়া মচলাখিনি ভালকৈ ভাজি ল'ব লাগিব। ইয়াত আৰু একো বেলেগ মচলা ব্যৱহাৰ নকৰোঁ যিহেতু পাৰ মাংসৰ জালুকীয়াখন আমাৰ স্বাস্থ্যৰ কাৰণে ভাল, সেইকাৰণে বেছিকৈ খোৱা হয়। সেইকাৰণে ইয়াত বেছি মচলা ব্যৱহাৰ নকৰাই ভাল, ইমানখিনিয়ে কৰিম। এতিয়া জালুকখিনি দি দিম, যিহেতু মেইন বস্তুটো জালুকেই হয়। যিহেতু কচুঠাইৰ লগত পাৰ মাংসৰ জালুকীয়া হ'ব গতিকে জালুকটো অকণমান সৰহকৈ দিব লাগে। এতিয়া মই জালুকখিনি তেলতে ভাজি ল'লোঁ। এতিয়া মেৰিনেট কৰি থোৱা মাংসখিনি দি দিম। মাংসখিনি দিয়াৰ পিছত ফ্লেমটো হাই কৰি পেলাই এইখিনি এতিয়া ভাজিব লাগিব। এতিয়া হাই ফ্লেমত মই ভাজি আছোঁ মাংসখিনি। আৰু এই মচলাৰ সৈতে মাংসখিনি ধুনীয়াকৈ মিহলি হৈ গৈছে। এনেকৈয়ে মই ভাজি থাকিম। এয়া 5 মিনিটমান সময় মই হাই ফ্লেমত এয়া ভাজিলোঁ মাংসখিনি। ধুনীয়া পাৰ মাংসৰ ৰংটো আহি গৈছে। এইটো আচল পাৰ মাংসৰ ৰং, জালুক দি বনালে এনেকুৱা হয়। এতিয়া মই ইয়াত কচু আৰু আলুখিনি দি দিম, মানে কচু ঠাৰি আৰু আলুখিনি ইয়াত দি দিম। পাৰ মাংসখিনি হাই ফ্লেমত 5 মিনিট ভজাৰ পিছত এয়া কচুৰ ঠাৰি আৰু আলুখিনি দি দিলোঁ।
এইখিনি প্রথমতে এটা অকমান হাই ফ্লেমত ভাজি লম। তারপর ঢাকন লগাই দিম। ঢাকন লগাই দিয়ার লগে লগে ফ্লেমটো মিডিয়াম করে দিম। মিডিয়াম ফ্লেমতে ঢাকন লগাই পেলে সিজিবলে দিম অল্প সময়ের কারণে। আর এয়া অল্প সময়ের পিছত ঢাকন উদঙাই লড়াবলে লৈছো। আর এয়া দেখিছেনে কচুর ঠাড়িখিনি প্রায় সিজি আহিলে, মানে গলি নাইকিয়াই হল, আলুখিনিহে ওলাই আছে। কচুঠাড়ি সিজিবলে একদম সময় নালাগে, সোনকালেই গলি নাইকিয়া হয়ে যায়। সেইকাৰণে কচুঠাড়ির পরিমাণটো সরহকে দিলেও একো নহয়, সরহকে দিব পাৰিলে ভালেই, টেস্টটো আরো বেশি ভাল হয়, যেহেতু কচুঠাড়ি আমার স্বাস্থ্যের কারণে ভালেই। বিশেষকৈ কলা কচুঠাড়িটো আমার স্বাস্থ্যের কারণে কিমান উপকারী সকলোৱে জানেই, সেইকাৰণে কচুঠাড়ির পরিমাণটো সরহকে দিলেও একো নহয় মাংসতকে সৰু হলেও। এটা পুনৰ ঢাকন লগাই দিম সিজিবলে। এয়া ঢাকন লগাই লগাই মিডিয়াম ফ্লেমত ভজার পিছত এয়া পুনৰ ঢাকন লগাই মই এটা লড়াইছো। আর এয়া মাংস সিজি গল, আলু সিজি গল, খুব ধুনিয়াকৈ গোটেইখিনি সিজি আহিলে। এটা মই ইয়াত পানী ব্যবহার করিম। মই আগতীয়াকৈ পানী গরমাই রাখিছো, পারিলে গরম পানিয়ে দিব, যদি নোৱাৰে তেনেহলে ঠাণ্ডা পানী দিলেও হব, কোনো কথা নাই, কিন্তু গরম পানী দিলে ভাল হয়। আর মই পানীটো অলপ সৰহকৈ দিম, যেহেতু কচুঠাড়ির সৈতে পাৰ মাংসৰ জোল খোৱাটোৱে বেছিকৈ ভাল, সেইকাৰণে মই এয়া জোল করিম। সেইকাৰণে অলপ বেছিকৈ মই পানী দিছো। আর এটা ফ্লেমটো হাই কৰি দিলো। এইখিনি এটা হাই ফ্লেমত উতলিবলৈ দিব লাগিব। পানী দিলো যেহেতু ভালকৈ লৰাই দিছো মিহলি কৰি পেলাই। পানীখিনি নিজৰ জোখমতে দিলে হল বাৰু, কিন্তু মই কম যে কচুঠাৰিৰ লগত পাৰ মাংসৰ জালুকীয়াৰ জোল খোৱাই ভাল, পানী অকণমান সৰহকৈ দি বেছিকৈ উতলাই। এতিয়া এইখিনি মই ঢাকন লগাই 7-8 মিনিটমান সময় হাই ফ্লেমত উতলিবলৈ দিম। আর এয়া মই প্রায় 8 মিনিট সময় হাই ফ্লেমত উতলিবলৈ দিয়ার পিছত পুনৰ লৰাবলৈ লৈছো। আর জোলখিনি প্রায় ডাঠ হৈ আহিলে, পানী অলপ শুকালে, এয়া খুব ধুনিয়াকৈ সব সিজি গল। আর কচুখিনি দেখিছেনে গলি নাইকিয়া হৈ গল, কিন্তু খালেহে টেস্টটো পোৱা যাব। কিন্তু ইয়াত এনেৰে কচু দিছে নে কি দিছে ধৰিব নোৱাৰি, যেহেতু কচুৰ ঠাৰি নাইকিয়া হৈ যায় গলি পেলাই। আর কচুঠাৰিৰ সৈতে পাৰ মাংসৰ জালুকৰ যিটো কালাৰ হয় খুব ধুনিয়া, সেই কালারটো আহিছে। আর এই জোলখন খাবলেও বিরাট সোৱাদ লগা হয়। এতিয়া গোটেইখিনি যেহেতু সিজি আহিল আর জোলখনো ডাঠ হল, এতিয়া মই গেছ অফ কৰি দিম। আর এয়া কচুঠাৰিৰ সৈতে পাৰ মাংসৰ জালুকীয়া আমাৰ খাবলৈ ৰেডি হৈ গল। একদম কম মশলা ব্যবহার কৰি পেলাই বনাইছো। এই ধরনের পাৰ মাংসৰ জালুকীয়া জোলখন খাবলৈ বিরাট সোৱাদ লগা হয় কচুঠাৰি দি পেলাই বনালে। গতিকে আপোনালোকেও যদি এই ধরনের বনাই নাই খোৱা তেনেহলে এবার বনাই খাই চাবচোন, মোর বোধেৰে নিশ্চয় ভাল পাব। গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে, এটা স্বাস্থ্যকৰ ৰেচিপি আপোনালোকলৈ আগবঢ়ালো। যদি ভাল পালে তেনেহলে লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনেহলে ছাবস্ক্রাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়, ধন্যবাদ।